নমস্কাৰ বন্ধু বান্ধৱীসকল চেণ্টু টিকা চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত DDA দিল্লী ডেভেলপমেণ্ট অথৰিটিৰ পৰা যি ভেকেঞ্চি ওলাইছিল তাত আপোনালোকে কিদৰে অনলাইন কৰিব মই ইয়াত আপোনালোকক দেখুৱাম। প্ৰথমে আপোনালোকে যিকোনো এটা গুগল ব্ৰাউজাৰত যাব লাগিব। তাত গৈ অফিচিয়েল ৱেবছাইট www.dda.org.in সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, য'ত আপোনালোকৰ প্ৰথম অপশ্যনটো আছে DDA। আপোনালোকে সেই প্ৰথম লিংকটোত ক্লিক কৰিব লাগিব। প্ৰথম লিংকটোত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, য'ত দেখা আছে দিল্লী ডেভেলপমেণ্ট অথৰিটি। বিভিন্ন অপশ্যনবোৰ আছে, গতিকে আপোনালোকে এই অপশ্যনসমূহৰ পৰা তলত অলপ স্ক্ৰল ডাউন কৰি দেখা পাব যে তাত জবছ বুলি আছে। এই জব অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, য'ত আপোনাৰ লেটেষ্ট জব তাত দেখা পাব যে ডিৰেক্ট ৰিক্ৰুইটমেণ্ট 2020 জবছ 2019-20। আপোনালোকৰ যিটো প্ৰথম অপশ্যন আছে ডিৰেক্ট ৰিক্ৰুইটমেণ্ট 2020 তাত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছতে আপোনালোকৰ তলত এই অপশ্যনবোৰ দেখা পাব, য'ত আপোনালোকে এপ্লাই লিংক পাব, লগতে নটিফিকেশ্যনটো যদি চাব বিচাৰে সেইখিনি চাব পাৰিব। গতিকে আপোনালোকে 2 নম্বৰ অপশ্যনটো যিটো আছে ডিৰেক্ট ৰিক্ৰুইটমেণ্ট 2020 লিংক ফৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন এণ্ড ছাবমিশ্যন অফ এপ্লিকেশ্যন, আপোনালোকে সেই লিংকটোত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, য'ত লিখা আছে দিল্লী ৰিক্ৰুইটমেণ্ট অথৰিটি। গতিকে ইয়াত আপোনালোকৰ লাষ্ট ডেট কোন তাৰিখৰ পৰা অনলাইন ষ্টাৰ্ট হৈছে এইটো আছে 1 এপ্ৰিল 2020 10টাৰ পৰা ষ্টাৰ্ট হৈছে আৰু 30 এপ্ৰিল 2020 থাকিব 6টা বজালৈ। আৰু ইয়াৰ যিটো পে'মেণ্ট আছে পে'মেণ্টটো 4 মাৰ্চলৈ থাকিব, 4 মে'লৈ। গতিকে ইয়াত আপোনালোকৰ ডকুমেণ্টবোৰৰ চাইজ দি আছে, তাৰপিছত ইনষ্ট্ৰাকশ্যনখিনি ইয়াত পঢ়ি ল'ব। পঢ়ি লৈ লাষ্টত আই এগ্ৰী কৰি তাৰপিছত তললৈ স্ক্ৰল ডাউন কৰি আপোনালোকে এগ্ৰীত এই বক্সটোত টিক মাৰ্ক কৰি ষ্টাৰ্ট কৰিব লাগিব। আৰু যদি আপোনালোকে অলৰেডি ৰেজিষ্টাৰ কৰিছে তেতিয়াহ'লে আপোনালোকে তলত ক্লিক হেয়াৰ টু লগ ইন, তাত পাছৱাৰ্ড আৰু এপ্লিকেশ্যন আইডি মাৰি লগ ইন কৰিব লাগিব। আৰু যদি আপোনালোকে নতুনকৈ ৰেজিষ্টাৰ কৰে তেতিয়াহ'লে ৰেজিষ্টাৰ কৰা নাই, নতুনকৈ কৰিব তেতিয়াহ'লে আপোনালোকে ষ্টাৰ্টত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এটা এনেকুৱা ইণ্টাৰফেচ দেখা পাব, য'ত দিল্লী ডেভেলপমেণ্ট অথৰিটি তলত এই পাৰ্চনেল ডিটেইলছখিনি দিব লাগিব। ইয়াত আপোনালোকে কোনটো পোষ্টত এপ্লাই কৰে পোষ্টটো চিলেক্ট কৰিব লাগিব। তাৰ পোষ্ট ক'ড নিজে নিজে হৈ যাব পাৰে, সেইটো পোষ্টবোৰ চিলেক্ট কৰাৰ পিছত ইয়াতে যিমানটা পোষ্ট আছে পোষ্টবোৰ ইয়াত দেখুৱাই দিয়া হৈছে। ডেপুটি ডিৰেক্টৰ ছিষ্টেম, ডেপুটি ডিৰেক্টৰ প্লেনিং, এছিষ্টেণ্ট ডিৰেক্টৰ এনেকৈ পোষ্টবোৰ আছে তলত।
মালি পাটোৱাৰী জুনিয়ৰ ছেক্ৰেটাৰী এছিষ্টেণ্ট তাৰপিছত আপোনালোকে ইমেইল আইডি দিব লাগিব মোবাইল নম্বৰ দিব লাগিব দিয়াৰ পিছত আপোনালোকে তলত যিটো কেপচা দেখাইছে কেপচাটো বহাই আপোনালোকে ছাবমিট কৰিব লাগিব ছাবমিট কৰাৰ পিছত আপোনালোকৰ এপ্লিকেশ্যন আইডিটো আহি যাব তাৰপিছত ক্লোজ কৰি দিয়ক এপ্লিকেশ্যন আইডিটো ৰাখি আৰু পাছৱাৰ্ডটো আপোনালোকৰ ইমেইলত আৰু ইনবক্সত মেছেজ কৰি গুচি যাব পাছৱাৰ্ড আৰু এপ্লিকেশ্যন আইডিটো তাৰপিছত আপোনালোকে আকৌ হোম পেজলৈ উভতি আহক আহি কিনে ইয়াত আপোনালোকে ক্লিক হিয়াৰ টু লগইনত ক্লিক কৰক আপোনালোকৰ অলৰেডি ৰেজিষ্টাৰ্ড হৈ গ'ল আপোনালোকৰ এপ্লিকেশ্যন আইডি আৰু পাছৱাৰ্ড আহি গৈছে ইমেইল হওক ইনবক্সত হওক তাৰপিছত আপোনালোকে ক্লিক হিয়াৰ টু লগইনত ক্লিক কৰি তাত আপোনালোকে এপ্লিকেশ্যন আইডি আৰু পাছৱাৰ্ডটো বহাই লগইন কৰিব লাগিব আৰু যদি আপোনালোকে পাছৱাৰ্ডটো নিজাকৈ দিব বিচাৰে তেতিয়া চেঞ্জ পাছৱাৰ্ডত মানে আপোনালোকে নিজাকৈ পাছৱাৰ্ড বহাব পাৰে তাৰপিছত পাৰ্চনেল ডিটেইলছ দিয়াৰ পিছত এনেকুৱা ইণ্টাৰফেচ হ'ব য'ত আপোনালোকে ওপৰত দেখা আছে গো টু এপ্লিকেশ্যন ফৰ্ম গতিকে এপ্লিকেশ্যন আপোনালোকৰ ৰেজিষ্টাৰ্ড হ'ল আপোনালোকৰ পাৰ্চনেল ডিটেইলছ এডুকেশ্যনেল কোৱালিফিকেশ্যন ডকুমেণ্ট এইবোৰ আপলোড কৰিব আছে গতিকে আপোনালোক গো টু এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব য'ত আপোনালোকৰ কেটেগৰী চিলেক্ট কৰিব লাগিব জেণ্ডাৰ চিলেক্ট কৰিব লাগিব ডেট অফ বাৰ্থ ফিজিকেলি ডিছেবিলিটিছ হয় নেকি গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট হয় নেকি এক্স ছাৰ্ভেণ্ট হয় নেকি এইবোৰ আপোনালোকে চুজ কৰিব লাগিব তো যদি পাৰ্চনেল ডিটেইলছখিনি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছৰ লগত একেই হয় তেতিয়াহ'লে আপোনালোকে য়েছ কৰি দিব লাগিব তাৰপিছত আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াত আপোনালোকৰ বেচেলৰ ডিগ্ৰী যদি কৰিছে তাত দিব লাগিব বা ইণ্টাৰমিডিয়েট 10+2 আৰু মেট্ৰিকুলেশ্যন আৰু যদি পষ্ট গ্ৰেজুৱেট হয় তেতিয়াহ'লে আপোনালোকে সকলোখিনি ডিটেইলছ দিব লাগিব পাছিং মাৰ্ক পাৰ্চেণ্টেজ CGP ইয়াৰ অফ পাছিং ছাবজেক্ট কি আছিলে সকলোবোৰ আপোনালোকে ইয়াত দিব লাগিব আৰু যদি কিবা এক্সপিৰিয়েঞ্চ আছে এক্সপিৰিয়েঞ্চটো ইয়াত দেখুৱাব লাগিব তাৰপিছত আপোনালোকে ছাবমিট কৰিব লাগিব তাৰপিছত ইয়াত আপোনালোকৰ ডকুমেণ্ট আছে ডকুমেণ্ট নিজৰ ছিগনেচাৰটো আছে তাৰপিছত নিজৰ ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোটো আছে গতিকে তাৰপিছত কেপচাটো বহাই ছাবমিট কৰি দিলে ফাইনেল ছাবমিট হৈ যাব গতিকে ভিডিঅ'টো এইখিনি আছে